তেওঁলোকে আমাৰ বাবে দেখা সপোন
আদি শিক্ষকত পরিণত হয়েছে। তেওঁলোকে আমাক সৰুৰপৰাই স্বাৱলম্বী হ'বলৈ শিকাইছিল, যেনে সৰুৰপৰা কাম নিজে কৰিব পাৰে, যেনে মৌ ফণিওৱা, কিতাপ পঢ়ি নিজৰ বেগত ভৰাই লোৱা, সাজ পোছাক নিজে পিন্ধা আদি। কিন্তু আমি পানী এগিলাচ খাবলৈ হ'লেও মা দেউতাকহে আনিবলৈ কওঁ। এনে কৰা উচিত নহয়। যদি আমাক মা দেউতাই কিবা এটা কৰিবলৈ দিয়ে, আমি কওঁ নোৱাৰো বুলি। নোৱাৰো কথাটি হেৰা বেয়া কথা বৰ, কদাবি নহয় সেইটো কথা মানুহৰ। এলেহুৱা যিটো হয় নোৱাৰো সেইটোৱে কয়, তেনেহ'লে কিয় তুমি নোৱাৰো বুলিবা, এলেহুৱা হৈ কিয় জীৱন ধৰিবা। ভাল নাম পাবলৈ যদি কৰা মন, তেনেহ'লে নুভুলিবা নোৱাৰো বচন। গতিকে আমি মা দেউতাৰ কথা মানি চলিব লাগে। মা দেউতাই যদি আমাক বগা সাজ পোছাক আৰু টকা পইচা যোগাৰ কৰি নিদিয়াহেঁতেন, হয়তো আমি শিশু সমাৰোহত অংশগ্ৰহণ কৰিব নোৱাৰিলোহেঁতেন। কোনে মোক তুলি তালি কৰিলে ডাঙৰ মৌ সনা মিঠা মাতে পাহৰি ভাগৰ কৰিছিল স্নে দোকালত চুমা খাই তেওঁ মোৰ পুজনীয়া মৰমৰ আই। এইখিনিতে মোৰ এটি সাধু কথালৈ মনত পৰিছে। সাধুটোৰ নাম হৈছে ক্ৰন্তক্ৰাম। ক্ৰন্তক্ৰাম নামেৰে এটা কেতেলা পহু পোৱালি আছিলে। তাক মাকে সদায় নাচপতি আনি আনি খুৱাইছিল। যিদিনাখন মাকৰ বৰ অসুখ হ'ল, মাকে ক'লে, বোপাই আজি মই তোক নাচপতি আনি খুৱাব নোৱাৰিম, তই পাৰ যদি যা নিজৰ খোৱা যোগাৰ নিজেই কৰ দিয়ে।